নমস্কাৰ গুড ইভিনিং বুলি ক'ব লাগিব গুড ইভিনিং সকলোকে আমি এটা আকৌ ধুনীয়া ৰিছ লৈ আহিছোঁ এবাৰ অকল পিয়ৰ ড্ৰাই নুনি লৈ আহিছোঁ এইযোৰ হৈছে খুব ধুনীয়া পিয়ৰ ড্ৰাই নুনিত বেবী পিংকত ফুলবোৰ কৰা হৈছে খুব ধুনীয়াকৈ আৰু এইকেইটা হ'ব চাইড পাৰি হ'ব খুব মৰম লগা আৰু এইযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি খুবেই ধুনীয়া এইযোৰ ব্লুতে ব্লু ফুল কৰি ৰেড মিনা কৰা হৈছে ধুনীয়াকৈ ৰেডি কৰি থোৱা আছে এইযোৰা ল'ব পাৰিব 4,500 টকা আৰু এইযোৰ হৈছে খুবেই ধুনীয়া এইযোৰ লাইট গ্ৰীণ কালাৰত বনোৱা হৈছে পিয়ৰ ড্ৰাই নুনিৰ খুবেই ধুনীয়া যোৰা এইযোৰা ল'ব পাৰিব 4,300 ৰুপিজ ভাল লাগিলে স্ক্ৰীনশ্বট লৈ আমাৰ 7002708933 নম্বৰটো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব এইযোৰ হৈছে খুবেই ধুনীয়া এইযোৰ পিয়ৰ ড্ৰাই নুনি এইযোৰ ৰেডতে ৰেড ফুল কৰা হৈছে খুব ধুনীয়াকৈ এখন হ'ব মেখেলাখন আৰু এইযোৰ হৈছে চাদৰখন নুনি হ'ব হোৱাইটত খুব মৰম লগা এনেকুৱাকৈ থাকিব মেখেলাখন টচৰ হ'ব ফিনিচিং খুব ধুনীয়াকৈ কৰা হৈছে এইযোৰ এখন হ'ব মেখেলাখন আৰু এইযোৰ হৈছে পিয়ৰ ড্ৰাই নুনি এইযোৰ লাইট স্কাই ব্লু কালাৰত বনোৱা হৈছে চেল বৰ্ডাৰ কৰি এইযোৰ ধৰি দিয়াচোন পৰিব এতিয়া খুব ধুনীয়া এইযোৰ চেল বৰ্ডাৰ কৰি বনোৱা হৈছে এইযোৰ ল'ব পাৰিব